এটা নতুন চিন্তা যে ফ্লাইটৰ ভিতৰত ৰেষ্টুৰেণ্ট হৰি আৰু ভাস্কৰ মই আহিলে তাহাঁতৰ তাতে থাকোঁ। মই আজি এতিয়া যোৰহাট গৈ আছোঁ, চ' এখন দেখিবলৈ সোমালোঁ অকণমান দেৰি কাৰণে। চ' এনিৱে মোৰ আন্তৰিক শুভকামনা থাকিল, ভাল ধুনীয়া এখন ৰেষ্টুৰেণ্ট হওক, মানুহ আহি ভাল পাব, বেলেগ এটা ফিল পাব ইয়াত। চ' মোৰ বহুত বহুত মৰম থাকিল দুজনলৈ। থেংক ইউ। এটা নতুন চিন্তা যে ফ্লাইটৰ ভিতৰত ৰেষ্টুৰেণ্ট হৰি আৰু ভাস্কৰ মই আহিলে তাহাঁতৰ তাতে থাকোঁ। মই আজি এতিয়া যোৰহাট গৈ আছোঁ, চ' এখন দেখিবলৈ সোমালোঁ অকণমান দেৰি কাৰণে। চ' এনিৱে মোৰ আন্তৰিক শুভকামনা থাকিল, ভাল ধুনীয়া এখন ৰেষ্টুৰেণ্ট হওক, মানুহ আহি ভাল পাব, বেলেগ এটা ফিল পাব ইয়াত। চ' মোৰ বহুত বহুত মৰম থাকিল দুজনলৈ। থেংক ইউ। হ্যাঁ